Longkai Lankeshwari Naitya Mandir Prangonot Hojai Jila Sahitya Sabhar Ditiya Purnanga Adhibeshon Dudiniya Karjosuchire Ajir Pora Onusthito Kora Hoise. Hojai Jila Sahitya Sabhar Ditiya Purnanga Adhibeshonkhoni Aji 10 aru kailoi 11 Septemberot Dudiniya Karjosuchire Longkai Lankeshwari Nath Mandir Prangonot Onusthito Hoise. Lanka Ancholik Shakha Sahitya Sabhar Udyogot Onusthito Hoa Ukto Adhibeshonkhonir Karjosuchi Onusori Pua Sahitya Sabhar Potoka Uttolon Kore Hojai Jila Sahitya Sabhar Sabhapati Guneshwar Shakyai. Anhate Udyoktai Janibolai Diye Je Kailoi Deobare Dinor Ek Bojat Onusthito Hobologiya Mukoli Sabhakhon Udbodhon Koribo Bishishto Sahityik Somalochok Upendra Borgodokiye. অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ কুলধৰ হৈগাদেৱে মুখ্য অতিথি ৰূপে উপস্থিত থকাৰ লগতে সাহিত্য সভাৰ উপসভাপতি মেনালিনী দেৱী বিশিষ্ট অতিথি সাহিত্য সভাৰ সম্পাদক যাদৱ শর্মাদেৱ নিৰ্দিষ্ট বক্তা ৰূপে উপস্থিত থাকিব লগতে সাহিত্য সভাৰ কেন্দ্ৰীয় সমিতিৰ বহুজন বিষয়ববীয়া উপস্থিত থাকিব বুলি জানিবলৈ দিয়ে উদ্যোক্তাই লগতে মুকলি সভা জিলা সাহিত্য সভাৰ 2020-2022 বৰ্ষৰ দুলালচন্দ্ৰ শর্মা সুৱৰণী প্ৰজ্ঞাৰত্ন বঁটা বৰেণ্য সাহিত্যিক উপেন্দ্ৰ বৰকটকীলৈ আৰু পণ্ডিত জীৱনৰাম বৰ্মন সুৱৰণী সাধনা বঁটা কবি কমলেশ্বৰ কলিতালৈ আগবঢ়োৱা হ'ব উক্ত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা জিলা সাহিত্য সভাৰ দ্বিতীয় পূৰ্ণাংগ বাৰ্ষিক অধিৱেশনখনিলৈ সকলো ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে উদ্যোক্তাই হোজাই জিলা সাহিত্য সভাৰ দ্বিতীয় পূৰ্ণাংগ বাৰ্ষিক অধিৱেশন আজি 10 ছেপ্টেম্বৰ আৰু কালিলৈ 11 ছেপ্টেম্বৰ এই দুদিনীয়া কাৰ্যসূচী লংকা লংকেশ্বৰী নাট্য মন্দিৰ প্ৰাংগণ আৰু লংকা কোঅপৰেটিভ মাৰ্কেটিং ছচাইটি চৌহদৰ ভিতৰত অনুষ্ঠিত কৰা হৈছে আজি আমাৰ প্ৰথম দিনৰ কাৰ্যসূচীৰ যি প্ৰাৰম্ভিক স্তৰৰ কাৰ্যক্ৰম আছিলে পতাকা উত্তোলন স্মৃতি দৰ্পণ আৰু শহীদ দৰ্পণ ইতিমধ্যে শেষ হৈছে আৰু ইয়াৰ পিছতে আজি দুপৰীয়া ভাগৰ পৰাই আমাৰ ইয়াত অনুষ্ঠিত হ'ব জিলা ভিত্তিক আইনাম আৰু বিয়ানামৰ প্ৰতিযোগিতা কালিলৈ আমাৰ 9:30 পুৱা লংকা চহৰৰ মাজতে অসমৰ বিভিন্ন জাতি জনগোষ্ঠী প্ৰতিনিধিত্ব কৰি কৰাকৈ এটা বাৰেৰণীয় সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হ'ব তাৰ পিছতে দিনৰ 1 বজাৰ প্ৰাথিক 1 বজাৰ পিছতে আমাৰ সাহিত্য সভাৰ যি মূল অধিৱেশনৰ সভা সেই সভা অনুষ্ঠিত কৰা হ'ব এই সভাত সাহিত্য সভাৰ মাননীয় সভাপতি ডক্টৰ কুলধৰ শইকীয়া প্ৰধান সম্পাদক যাদৱ শৰ্মা তাৰ লগতে উপেন্দ্ৰ বৰকটকী ডক্টৰ লোক সংস্কৃতি সাধক ডক্টৰ অনিল শইকীয়া বিশিষ্ট সাহিত্যিক পদ্মশ্ৰী ৰংবং তেৰাং প্ৰমুখ্যে কৰি পেলাই মধ্য অসমৰ যিকেইখন জিলা আছে কাৰ্বি আংলং পূব আৰু পশ্চিম মৰিগাঁও নগাঁও জিলাৰ লগতে হোজাই সমন্বিতে গোটেইখন জিলাৰ জিলা পৰ্যায়ৰ সভাপতি সম্পাদকৰ জিলা পৰ্যায়ৰ বিভিন্ন বিষয়াসকলৰ লগতে হোজাই জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা সাহিত্য সংস্কৃতিৰ যিসকল অনুৰাগী তেওঁ সেই অনুৰাগীসকল উপস্থিত থাকিব আমি সকলো ৰাইজক অনুৰোধ জনাইছোঁ আমি আমাৰ যাতে এই অধিৱেশনখন সাফল্যমণ্ডিত কৰাৰ বাবে সকলো সহযোগিতা আগবঢ়ায় আজি আমাৰ হোজাই জিলা সাহিত্য সভাৰ দ্বিতীয় পূৰ্ণাংগ বাৰ্ষিক অধিৱেশন প্ৰথম আমাৰ কাৰ্যসূচী আছিলে পতাকা উত্তোলন সেয়া হৈ গ'ল আৰু ইয়াৰ পিছতে আমাৰ প্ৰতিনিধি সভা আৰম্ভ হ'ব 10:30 বজাৰ পৰা তাৰপিছতে আমাৰ আইনাম বিয়ানামৰ প্ৰতিযোগিতা আৰম্ভ হ'ব হোজাই জিলা ভিত্তিক হ'ব সেই অনুষ্ঠান আৰু এই লোক সংস্কৃতি অনুষ্ঠানৰ পৰা অনুষ্ঠানটি প্ৰতি বছৰে এনেকৈ হৈ থাকে সেইবাবে আমি এনেধৰণে আগবাঢ়ি আজি দিনটো কাৰ্যসূচী আমি আগবঢ়াম বুলি আশা ৰাখিছোঁ আৰু গোটেই সকলো সাহিত্যপ্ৰেমী ৰাইজকে সহায় সহযোগিতা আমি বিচাৰিছোঁ আৰু ঠিক সেইদৰে আমি তেনেকৈ আমি তেখেতসকলৰ অনুপ্ৰেৰণা পাইছোঁ ভাল লাগিছে আৰু এনেকৈ আমি কাৰ্যসূচী আগবঢ়াম বুলি আশা ৰাখিছোঁ